ৰৌতাত মহিন্দ্ৰা ফাইনেন্সৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ। ফিক্সড ডিপজিটৰ নামত ধন জমা কৰি গ্ৰাহকক ঘূৰাই নীতি প্ৰতাৰণা কৰাৰ বেজপুৰক অভিযোগ এজন গ্ৰাহকৰ কোম্পানীটোৰ বিৰুদ্ধে। প্ৰবঞ্চক ৰূপী ফাইনেন্স কোম্পানীটোৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে ভুক্তভোগী গ্ৰাহকজনে। ওদালগুৰি জিলাৰ ৰৌতাৰ ধীৰেণ সিং দৈমাৰী নামৰ লোকজনে এই অভিযোগ উত্থাপন কৰিছে মহিন্দ্ৰা ফাইনেন্স কোম্পানীৰ বিৰুদ্ধে আৰু অতি সোনকালে চৰকাৰ প্ৰশাসনক তদন্ত কৰি কঠোৰ শাস্তি গ্ৰহণৰ দাবী জনাইছে ভুক্তভোগী গ্ৰাহকজনে। ঘটনাটো হ'ল এই 2018 চনৰ মই 24 নৱেম্বৰ তাৰিখে মঙলদৈ উজা হুণ্ডাইৰ পৰা এখন হুণ্ডাই এক্সেণ্ট গাড়ী মানে ক্ৰয় কৰিছিলোঁ। তো তেতিয়া সেই সময়ত মই গাড়ীখন মানে কিস্তিত লোৱা হৈছিল, গাড়ীখন কিস্তিত লোৱা হৈছিল। এইটো হ'ল মঙলদৈ মহেন্দ্ৰ ফাইনেন্সৰ পৰাই। তো গাড়ীখন যেতিয়া লৈ আনিল বা আমি যেতিয়া মহেন্দ্ৰ ফাইনেন্স অফিচত গৈ পেলাই ফাইনেন্স কৰা হ'ল, তেতিয়া মহেন্দ্ৰ ফাইনেন্সে মোৰ পৰা মানে ফিক্সড ডিপজিট নামৰ এই 10,000 টকা ফিক্সড ডিপজিট ৰাখিল। তাই সেই সময়ত ইহঁতে মোৰ পৰা পইচাটো ৰাখি পেলাই অল ডকুমেণ্টছ দি পেলাই আকৌ ফিক্সড ডিপজিটৰ ডকুমেণ্টছখিনিও মোক দিলে। এতিয়া মোৰ হাতত আছে, এইটো ফিক্সড ডিপজিটৰ কাগজটো মোৰ হাতত আছে এতিয়াও। এতিয়া মোৰ মেচিউৰিটি ডেট আছিল 29/11/2023, মানে যোৱা মাহৰ নৱেম্বৰ 29 তাৰিখে। তো মই সেই হিচাপত অফিচত গ'লোঁ, অফিচত গৈ পেলাই মহেন্দ্ৰ অফিচত গৈ পেলাই খবৰটো ল'লোঁ। খবৰ লৈ পেলাই চালে, চাই পেলাই ইহঁতে কৈছে যে ডকুমেণ্টছটো মানে ডুপ্লিকেট বুলি ক'লে, ফিক্সড ডিপজিট কৰাটো বোলে ডুপ্লিকেট, মানে ইহঁতৰ তাত এণ্ট্ৰি নাই। এইখন চাৰ্টিফিকেট কোনে দিলে? আৰু সেই সময়ত যি কাম কৰিছিল সম্পূৰ্ণ মানে কামবিলাক হৈছিল মহিন্দ্ৰ অফিচতে। এগ্ৰিমেণ্ট কৰা হৈছে, ফিক্সড ডিপজিটৰ কথা কোৱা হৈছে বা আমাক চাৰ্টিফিকেট ইছ্যু কৰি দিছে মহিন্দ্ৰ অফিচৰ পৰাই। আৰু যি ল'ৰাই মোক মহিন্দ্ৰ ফাইনেন্স কৰাই দিছিল, হেমন্ত হাজৰিকা বুলি কোৱা এজন ল'ৰাই, এজেণ্ট, সেই এজেণ্টে ফোন মাৰিলে এতিয়াও কয় যে সি চাকৰিৰ পৰা বুলি এৰিল, বেলেগ ব্যৱসায় কৰি আছে, সি অফিচত যোগাযোগ কৰিবৰ কাৰণে কৈ থাকে। 12 তাৰিখে যোৱা হৈছিল মঙলদৈত, 12 তাৰিখে গৈ পেলাই, ডিচেম্বৰ 12 তাৰিখে গৈ পেলাই মই আলোচনা কৰা হৈছিল। আৰু সেই আলোচনাত মহিন্দ্ৰ ফাইনেন্সৰ যোনটো অফিচত থকা একাউণ্টেণ্ট, সেইজনে কৈছে যে আমি এইটো দায়িত্ব ল'ব নোৱাৰে, এইটো হেমন্ত হাজৰিকাকেহে ধৰিব লাগিব বুলি কৈ থাকে।